হেই গাইজ, আজি আমি খাব লৈছোঁ ভাত আৰু আলুৰ থুপথুপি আৰু লগত লেগ পিচ আৰু এয়া জলকীয়া আচাৰ। ছ' এইটো আমাৰ এটা চিম্পল ইটিং শ্ব' হয়। তেনেহ'লে এতিয়া আমি খাম, আপোনালোকে চাব। ছ' খাওঁ দেই। চিকেন লেগ পিচ হাফ কেজি চিকেন দুটাই খাই দিম আজি। সৰিয়হৰ ৰঙা জলকীয়া আচাৰ তেনেকে নাখায়, সেইটো এনেকে খায়। দাইল বেয়া পাওঁ খাই, দোকান দাইল নাই পোৱা। মই পুৰা ওলাই গৈছো। এডাল কুকুৰ দিলে চলি
Complete. Finished. আমি এইটো ভিডিঅ' একো ফাষ্ট ফৰৱাৰ্ড নকৰাকৈ পোষ্ট কৰিম, যিমান টাইম আমাৰ খাওঁতে সঁচাকৈ লাগিছে আৰু আমি যিমান খাইছোঁ এতকৈ বেছি খোৱা নাই। চ' যিমানটো খাইছোঁ আমি একদম ৰিয়েল আৰু একদম ছেম টাইম ৰিয়েল টাইমিং আমি পোষ্ট কৰিম। কেনেকুৱা লাগিছে ক'ব, কমেণ্টত চাম। আৰু আমি কি কি ডিছ ট্ৰাই কৰিব পাৰোঁ সেইটো আপোনালোকে কমেণ্ট কৰিব। উইকত এটা দিমেই আৰু খানাৰ। আমি কেনেকুৱা ধৰণৰ, আমি পানী নোখোৱাকৈ খাইছোঁ দেই, হয়নে? ঠিক আছে দিয়ক, বাই বাই, হাত ধুমগৈ দেই। ভিডিঅ'টো যায়, ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব আৰু আমাক আগুৱাই যাবলৈ আশীৰ্বাদ কৰিব। বাই বাই।